Hello my dear friends, আজি এটা মই ৰেচিপি দেখাম। মই এটা ভিডিঅ' বনাইছিলোঁ চানা মানে পাউডাৰ বনাইছিলোঁ। তাৰপিছত মোক তিনিজনী ৰিকুৱেষ্ট কৰিছে মানে ৰেচিপিটো দিব লাগে। তেওঁলোকৰ কাৰণে মই ভিডিঅ'টো বনাইছোঁ বাৰু, সকলোৱে চাব, তথাপি বিশেষ কৰি তেওঁলোকৰ কাৰণে বনাইছোঁ। তেওঁলোকক মই বহুত ধন্যবাদ জনাইছোঁ কমেণ্ট কৰাৰ বাবে মোৰ ভিডিঅ' চাই। জানমণি দাস, জুলি ৰাজবংশী, তনুজা আহমেদ, বহুত ধন্যবাদ দেই। ৰেচিপিটো আৰম্ভ কৰিম এতিয়া। এয়া মই প্ৰথমতে পাউডাৰখিনি লৈ লৈছোঁ, চানাৰ পাউডাৰ। ইয়াতে মই অকণমান পানী মিক্স কৰি দিছোঁ। ধুনীয়াকৈ এইখিনি মিক্স কৰি লৈ মই কেৰাহীখন ইপিনে পাতি দিলোঁ। অকণমান তেল দিছোঁ, গোটা ৰচুন, জলকীয়া 2-4টামান তেজপাত দিছোঁ। এইখিনি ধুনীয়াকৈ অকণমান ব্ৰাউন কৰি লৈ পিঁয়াজ দিছোঁ মই এতিয়া। এইখিনিও ধুনীয়াকৈ ব্ৰাউন কৰি ল'ম। গোটেই মছলাখিনি মই বাতিত অকণমান পানী দি মিক্স কৰি লৈছোঁ। আদা নহৰু পেষ্ট, অকণমান আদা দিছোঁ, ৰচুন বেছি দিছোঁ। তাত আছে জলকীয়া, ইয়াত দিছোঁ হালধি, নিমখ, জিৰা, ধনিয়া, জালুকৰ গুড়ি, গোটেইখিনি দিলোঁ। দি কেনে এইখিনি ধুনীয়াকৈ আৰু মিক্স কৰিব লাগিব। তাৰপিছত অলপ টাইম ঢাকি দিম। মাছখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ৰাখিছিলোঁ। এতিয়া মছলাখিনি ধুনীয়াকৈ ভুনা হৈ গ'ল। এয়া মাছখিনি দি দিছোঁ। এইখিনি এবাৰ উতলিব লাগিব, অকণমান ঢাকি দিম। ইপিনে ভাতো পাতি দিছোঁ, ভাতটো হৈ যাব। ইপিনে তৰকাৰীখনো বেছি টাইম নালাগে। এতিয়া এইখিনি অকণমান ঢাকি দিম। দুই 3 মিনিট ঢাকি থোৱাৰ পিছত এয়া ধুনীয়াকৈ ভুনা হৈ গ'ল মাছখিনি। ইয়াতে এতিয়া এয়া বুটৰ দালিখিনি দি দিম। ইয়াতে চানাৰ দালি মানে বহুত টেষ্টি লাগে। এনেকুৱা বনাই খাব, বহুত বেছি ধুনীয়া। গৰমত বিশেষকৈ দিনত খাই বহুত বেছি ভাল লাগে। ট্ৰাই কৰিব ফ্ৰেণ্ডছ, বহুত বেছি ভাল লাগে খাই। ইজি, বহুত বেছি টানো নহয় ৰেচিপিটো। এনেকুৱাকৈ ধুনীয়াকৈ ভুনি আৰু অলপ পানী দিম, ৰেডি হৈ যাব। আৰু অলপ মই গৰম পানী দি দিলোঁ এয়া, আৰু উতল মাৰিলে ৰেডি হৈ যাব। অলপ ঢাকি দিছোঁ। ইপিনে ভাতো ৰেডি হৈ গ'ল। আজি বহুত ৰ'দ দিছে, গৰমো আছে। এয়া ভাবিলোঁ যে ধুনীয়া এখন তৰকাৰী বনাম আজি। এয়া মই বনাই আছোঁ। এয়া ভাতটো ৰেডি হৈ গ'ল। অকণমান বাহিৰৰ পৰিৱেশ দেখাই দিলোঁ। বহুত বেছি ধুনীয়া ৰ'দ দিছে যদিও বতাহ দি আছে, বহুত বেছি ভাল লাগি আছে। এয়া তৰকাৰীখন ৰেডি হৈ গ'ল। আৰু অলপ টাইম 5 মিনিটমান ৰাখি দিম, বেছি টেষ্টি হ'ব। অলপ পানীটো শুকাব লাগিব। তাৰপিছত আহিলোঁ মই এতিয়া বেলকনিত আহিলোঁ মানে নৰসিংহৰ পাত ল'ম এতিয়া। এয়া টাবতে মানে হৈ আছে গছডাল, ইমান বেছি ধুনীয়া হৈছে ফ্ৰেণ্ডছ, দেখিছেনে? এতিয়া এইটো ধুনীয়াকৈ পাতটো ধুই লৈ মই তৰকাৰীখনত দি দিম, গোন্ধটো ভাল লাগিব। এয়া মই নৰসিংহৰ পাত খাই ভাল পাওঁ কাৰণে দিছোঁ বাৰু, কোনোবাই নিদিলে কোনো কথা নাই। ধনিয়া পাতো দিব পাৰে। ধনিয়া পাত নাই বুলিকে মই আৰু আজি নৰসিংহৰ পাত দিব ওলালোঁ। মই জলকীয়া বহুত বেছি দিয়া নাই, কোনোবাৰ মন গ'লে অলপ আৰু বেছিকৈও দিব পাৰে, মই কম কৰি দিছোঁ। এনেকুৱাকৈ ৰেডি হৈ গ'ল। এয়া পাতটো দি থৈ দিলোঁ লাষ্ট উতলত। এতিয়া মানে ঢাকি থ'লে বহুত বেছি ধুনীয়া গোন্ধ ওলাব। এয়া মই দি দিলোঁ। ফ্ৰেণ্ডছ, ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব। ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ। নেক্সট ভিডিঅ'ত আকৌ লগ পোৱাৰ আশাৰে আজিলৈ থেংক ইউ, বাই বাই।